কলিয়াবৰৰ পৰা নুমলিগড়লৈকে একেবাৰে নেশ্যনেল হাই ৰাষ্ট্ৰীয় ঘাইপথটোৰ একেবাৰে বিধ্বস্ত অৱস্থা। ইয়াতে বহুবাৰ কেইবাখনো গাড়ী এক্সিডেণ্ট হৈছে। সৌ সিদিনাখন আজি পৰহি দিনাখনো পুলিচ প্ৰশাসনৰ গাড়ী এখন আৰু পাব্লিকৰ এখন গাড়ী এক্সিডেণ্ট হৈ পেলাই দুৰ্ঘটনাত পতিত হৈ বহুতো আঘাতপ্ৰাপ্ত হৈছে। কিন্তু আমি বাৰম্বাৰ প্ৰতিবাদ কৰিছোঁ ৰাস্তাটো মেৰামতি কৰি দিয়া নাই, কিন্তু এতিয়া আমি শুনিবলৈ পাইছোঁ যে কেইদিনমানৰ পিছতে আমাৰ মুখ্যমন্ত্ৰী মহোদয় ইয়ালৈ আহিব, গতিকে অতি সোনকালে মানে ক্ষিপ্ৰতাৰে লোক নিৰ্মাণ বিভাগে কামবিলাক কৰিবলৈ লৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান গাতে লাগি আছে, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ দেশী বিদেশী পৰ্যটকসকল ইয়ালৈ আহি থাকে, গতিকে এইটো মই ভাবোঁ যে অসম চৰকাৰ বা ভাৰত চৰকাৰ এটা লজ্জাৰ বিষয় হ'ব যদিহে এই ৰাস্তাটো খুব সোনকালে যদি যাতায়াতৰ সুব্যৱস্থা কৰি নিদিয়ে, খুব লজ্জাৰ বিষয় হ'ব। গতিকে আমি দাবী জনাব বিচাৰিম অনতি বিলম্বে ৰাস্তাটো অতি সোনকালে মানে অহা যোৱা যাতায়াতৰ সুবিধা কৰি দিব লাগে। কেবিনেটবিলাক গাঁৱৰ ভিতৰুৱা গাঁওবিলাকত পাতক, তেতিয়া অন্ততঃ অতুল বৰাৰ যে ফোপোলা স্বৰূপটো দেখি পাব তেখেতে। গতিকে আমি মুখ্যমন্ত্ৰী মহোদয়লৈ অনুৰোধ জনাম যে কেবিনেট গাঁৱৰ ভিতৰৰ গাঁওবিলাকত পাতক।